এলে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত বুৰগছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন অঞ্চল সোমবাৰলৈকে উদ্যানৰ 18% অঞ্চল জলমগ্ন হৈছে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা বিভিন্ন বন্য প্ৰাণী 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে বাগৰি বনাঞ্চলৰ কাঞ্চনজুৰি এনিমেল কৰিডৰেদি হাতী আৰু পহুৰ জাক আশ্ৰয়ৰ সন্ধানত কাৰ্বি পাহাৰলৈ গতি কৰিছে হাতীৰ জাকে আশ্ৰয় লৈছে নগাঁও কাৰ্বি আংলঙৰ সীমান্তৱৰ্তী কাঞ্চনজুৰিৰ চতুৰ্থ সংযোজন এলেকাৰ সমীপৰ বুঢ়া পাহাৰ চাহ বাগিচাত ৰাষ্ট্ৰীয় উদ্যান আৰু টাইগাৰ ৰিজাৰ্ভৰ অন্তৰ্গত 55টা বনহিবিৰ আংশিকভাৱে বানৰ কবলত পৰিছে আৰু আমাৰ প্ৰায় 18% এলেকা সদ্যহতে বানপানীৰ কবলত পৰিছে হয় আমাৰ 8টা এতিয়ালৈকে কেজুৱেলিটি ৰিপৰ্ট হৈছে আৰু 10টা ৰেস্কিউ আৰু ৰিলিজ কৰা হৈছে হয় আজি আমি ৰিপৰ্ট মতে যোনটো আমাৰ বিশেষকৈ বাগৰি বনাঞ্চলৰ কৰিডৰ এৰিয়াত জীৱ জন্তু পাৰ হোৱা ৰিপৰ্ট আহিছে আৰু সেইখিনিৰ কাৰণে আমাৰ ৰাষ্ট্ৰীয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আৰু লগতে কাৰ্বি আংলঙৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত লাগি আমি এইখিনি প্ৰটেকশ্যনৰ আমাৰ ইফালে হাজোৰ কেইবাটাও বান বিধ্বস্ত অঞ্চলৰ শিবিৰত আশ্ৰয় গ্ৰহণ কৰি আছে হাজাৰ হাজাৰ বন্যাৰ্থী যাৰ ফলত এতিয়া শিবিৰসমূহত দেখা দিছে তীব্ৰ খাদ্য সংকটে কিছু কিছু শিবিৰত এই পৰ্যন্ত পোৱা নাই কোনো বান সাহায্য আৰু তেনে সময়তেই হাজোৰ হাতদোলা কৈৱৰ্ততোলা আদিকে ধৰি কেইবাটাও স্থানৰ বানাক্ৰান্ত ৰাষ্ট্ৰৰ শিবিৰত খাদ্য সামগ্ৰী বিতৰণ কৰিলে যুৱ নেতা ৰাতুল শৰ্মাই যুৱ নেতাগৰাকীয়ে বানাক্ৰান্তসকলক চিৰা গুড় গাখীৰ চাবোনকে ধৰি বিভিন্ন সামগ্ৰী বিতৰণ কৰে যিসকল ক্ষতিগ্ৰস্ত লোক আছে বানপানীত সেই ক্ষতিগ্ৰস্ত লোকৰ মাজত নিজাববীয়াকৈ অলপ চিৰাৰ ব্যৱস্থা কৰিছোঁ চিৰাৰ লগত গুড় গাখীৰ আৰু ইয়াৰ লগতে আমি চাবোন এপিচ দিয়াৰ ব্যৱস্থা কৰিছোঁ হাত ধুই যাতে ভালকৈ খাব পাৰে তাৰ লগতে পানী দিয়াৰো ব্যৱস্থা কৰিছোঁ এইখিনি সামগ্ৰী আজি আমি দিছোঁ তাৰ লগতে বৰুৱাবাৰীত আমি ব্যক্তিগতভাৱে কিছু ত্ৰিপালৰ ব্যৱস্থা কৰিছোঁ আৰু ইয়াৰ লগতে আমাৰ বৰম্বৈ অঞ্চলত 150 লোকক আমি দিনে নিশাই খোৱাৰ কাৰণে প্ৰশাসনৰ লগত যোগাযোগ কৰি ব্যৱস্থা কৰাৰ লগতে তাত থকা শিশুসকলক আমি গাখীৰ আৰু বিস্কুট দিয়াৰো ব্যৱস্থা কৰিছোঁ গুড মৰ্ণিং 18 পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছোঁ আন এটি চমু বাণিজ্যিক বিৰতি